ছাত্ৰ ছাত্ৰীসকল আমি আলোচনা কৰি আছিলোঁ তোমালোকৰ এডভান্স মেথৰ ত্ৰিকোণমিতি চেপ্টাৰটো এক্সাৰচাইজ 7.3 আমি 2 4 নম্বৰলৈ কৰিলোঁ আজি কুৱেশ্যন নম্বৰ 2 5 নম্বৰ পৰা আৰম্ভ কৰিম কুৱেশ্যন নম্বৰ 5 কি আছিলে cos 5 θ = 16 cos 5 to the power θ minus 20 cos cube θ plus 5 cos θ আমি লেফট হেণ্ড সাইড cos 5 θ তো আমি কি কৰিম cos 3 θ plus twice θ কৰিম আমি 3 θৰ আমাৰ আইডেন্টিটি আছে আমাৰ twice θৰ আইডেন্টিটি আছে আৰু এটো cos a plus b হৈ আছে আমি এটো ভাঙি দিম প্ৰথমতে আমি কি কৰিম cos a plus b cos 3 θ cos twice θ minus sin 3 θ sin twice θ এতিয়া আমি কি কৰিম আমাৰ 3 θৰ যেটো ফৰ্মুলা আছে twice θ আছে 3 θ twice θ আমি এবিলাক সব বহাই দিম cos 3 θ = তোমালোকে জানাই কিমান আছিল তোমালোকৰ 4 cos cube θ 4 cos cube θ minus 3 cos θ আৰু cos twice θ তো আমি সব cosতে আছে যেহেতু সব cosৰ ফৰ্মুলা লিখিম 2 cos square minus 1 আৰু ইফালে কি কৰিম আমি আকৌ sin 3 θৰ বহাম 3 sin θ minus 4 sin cube θ আৰু sin twice θ = আমি জানোৱে 2 sin θ cos θ এতিয়া আমি কি কৰিম ব্ৰেকেট বিলাক ব্ৰেক কৰি দিম ভাঙি দিম এটো মাল্টিপ্লাই কৰি দিম এটা 4 into 2 8 cos cube 2 5 θ minus এটো 1 মাল্টিপ্লাই কৰিলে 4 cos cube θ minus 3 into 2 6 স্কয়ার আছে ইয়াত দুটা আছে ইয়াত এটা আছে তিনটা হ'ব cos cube θ আৰু মাইনাস তোমালোকৰ প্লাস cos θ দেখিলাই ইয়াৰ পিছত কি কৰিম তোমালোকৰ এটো মাল্টিপ্লাই কৰি দিম 3 into 2 6 sin θ sin square θ আৰু ইফালে থাকিলে কিমান তোমালোকৰ cos θ তাৰপিছত আছে তোমালোকৰ এটো যেটো মাইনাস আছে মাইনাসে প্লাস 4 into 2 8 sin cube sin 4 θ cos θ 8 sin 4 θ into cos θ এতিয়া আমি কি কৰিম এটো ৰাখিম sum 8 cos 5 θ আমাৰ কিউব θ হাইট θ বিলাক চাম আমি কিউব কত আছে 4 আহিলে তোমালোকৰ sin 4 θ 4 6 তোমালোক 10 cos cube θ আৰু কিমান আহিলে তোমালোকৰ 3 cos θ কিন্তু আমাৰ রাইট হ্যান্ড সাইডটো যেহেতু সব cosত আছে আমি sin বিলাক সব cosলে কনভার্ট কৰিম গতে কিমান আছে আমাৰ sin square θ মানে আমি জানোৱে কি জানো 1 minus cos square θ আৰু এফালে আছে কি cos θ plus 8 আছে যেহেতু আমাৰ sin square θ জানো আমি স্কয়ার আছে গতিকে আমি sin square θ তো ফর্মুলাটো বাম 1 minus cos square θ whole square cos θ 8 to the power 5 θ minus 10 cos cube θ plus 3 cos θ minus bracket to ভাঙি দিম আমি 6 cos θ minus plus 6 cos 2 আৰু এটা cos
কিউব থিটা মাইনাস 8 মাইনাস not প্লাস আছে 8 cos থিটা মাইনাস প্লাস মানে মাইনাস এইটো তোমালোকৰ যেহেতু স্কোয়ার আছে স্কোয়ার ফর্মুলাটো আমি আগে ভাঙি ল'ব লাগিব আইডেন্টিটিটো a minus b হোল স্কোয়ারটো আমি ভাঙি ল'ব লাগিব 1 minus 2 cos square theta plus cos 4 theta আৰু এফালে আহিলে cos theta 5 theta minus এতিয়া আমি কি দেখিলো 6 আছে এটো আমি কইব পৰা হৈছে মাইনাস আছে এটো প্লাস গতি আমাৰ কিমান আহিলে 4 cos cube theta আৰু এটো প্লাস এ মাইনাস 3 cos theta আমি এটো ব্র্যাকেটটো ভাঙি দিম 8 cos theta plus আছে যেটো minus 16 cos cube theta plus 8 to the power 4 theta 8 cos to the power 5 theta আমি আহিম cos square theta আর পিছন আমার কিমান আহিলে cos 4 theta square cos 4 এটো সাইটা আছিল এটো কিমান হ'ব লাগিলে তোমালোকৰ 5 পরে 5 হ'ব লাগিলে তাৰ পিছত তোমালোকৰ কিমান হ'ব 88 তোমালোকে লিখিব পাৰিবা 8 আৰু 8 আৰু 8 মিলি আছে যেটো 88 16 cos to the power theta এবা আমি কিউবলে যাম কিউব এটো আছে কিমান 4 16 কিউব সেম গতিকে কিমান আছে মাইনাস আৰু মাইনাস 20 cos cube theta আৰু এটো কিমান আহিলে তোমালোকৰ 535 cos theta আমাৰ এটো রাইট হ্যান্ড সাইডটো আছে গতিকে আমাৰ রাইট হ্যান্ড সাইডটো ওলাই গল সো এটো আহিলে আমাৰ তোমালোকৰ কে নম্বৰ কোৱেশ্চনটো পালো এটো আমি 5 নম্বৰ প্ৰশ্নটো ইয়াৰ পিছত তোমালোকৰ মই পিছৰ প্ৰশ্নটো কৰিম এটা কোৱেশ্চন নম্বৰ তোমালোকৰ কোৱেশ্চন নম্বৰ এবাৰ 6 তাৰ পিছতো আৰম্ভ কৰিম 6 তো কোৱেশ্চনটো কি আছে তোমালোকৰ 6 7 আছে তোমালোকৰ এটো 1 by sin 10 degree minus root 3 cos 10 degree equal to 4 left hand side 10 degree minus root 3 cos 10 degree এটো আমাৰ তোমালোকে দেখিলা এতিয়া আমি কি কৰিম আমাৰ এটো 4 আছে যেহেতু আমি এটো কি কৰিম এলসিএম লৈ লম এলসিএম ললে কিমান হ'ব sin 10 degree cos 10 degree এটো কিমান আহিব আমাৰ cos টো ইয়ালে যাব cos 10 degree minus root 3 sin 10 degree এতিয়া আমি কি কৰিম ইয়াতে এটা টেকনিক ব্যৱহাৰ কৰিব লাগিব কি কৰিম আমি যেহেতু আমাৰ ইয়াতটো sin থিটা cos থিটা বহাব লাগিব ইয়াত গতিকে আমি কি কৰিম এটা মাল্টিপ্লাই কৰিব লাগিব ইয়াত হাফ এটা মাল্টিপ্লাই কৰিম আৰু ইয়াতো এটা হাফ এটাই মাল্টিপ্লাই কৰিম এটা চাবা তোমালোকে কি কৰিম ইয়াত হাফ এটাই মাল্টিপ্লাই কৰি দিম এটো হাফ এটা মাল্টিপ্লাই কৰিলে 1/2 cos 10 degree ইয়াকো যেতিয়া হাফ এটাই মাল্টিপ্লাই কৰিলো √3/2 আমি হৰৰ লব দুইফালে 1/2 এটা মাল্টিপ্লাই কৰিছো গতিকে এটো হ'ব তোমালোকৰ sin 10 degree cos 10 degree এটো হাফ এটা কৰিলো মাল্টিপ্লাই both side তাৰ পিছত আমি কি কৰিম 1/2 দি দিয়া লগে লগে আমাক যেটো cosত আছে আমাৰ এটো আইডেন্টিটি বা কোন ইয়াৰ এটা টেকনিক ব্যৱহাৰ কৰিম কি কৰিম আমি sin যেটো আমি জানোৱে sin 30 = half sin 30 degree cos 10 degree আৰু ইফালে আহিলে তোমালোকৰ কিমান cos 30 degree √3/2 আকৌ ইফালে আহিলে তোমালোকৰ sin 10 degree
যেহেতু ইয়াত পেলাবৰ কাৰণে আমাৰ ফৰ্মুলাটো পেলাবৰ কাৰণে 1/2 1/4 এটা দিব লাগিব তেতিয়া 2 এটা মাল্টিপ্লাই কৰি দিম 1/2 এটা ইয়াত মাল্টিপ্লাই কৰি দিব লাগিব আমি আইডেন্টিটি পেলাবৰ কাৰণে 2 2 কেনসেলিং কৰিলে আলটিমেটলি 1/2 গতিকে আমাৰ sin 30 ডিগ্ৰী আৰু sin a cos b cos a sin b আমাৰ ফৰ্মুলাটো পৰি গ'ল গতিকে আমি এটো কি জানো 30 ডিগ্ৰী মাইনাস sin a minus b গতিকে 1/4 এটো আহিলে কিমান হ'ব 2 sin theta cos theta আমি জানো sin twice theta গতিকে তোমালোকৰ sin 20 ডিগ্ৰী হ'ব twice theta মানে 2 * 10 20 গতিকে আমি কেন পালো এটো ওপৰত sin 30 minus 10 20 ডিগ্ৰী আকৌ 1/4 sin 20 ডিগ্ৰী 20 20 কেনসেল গুচি গ'ল এটো যেটো থ্রি লাইন তলত আছে এটো ওপৰলে যাব গতিকে 4 এটো আমাৰ কিমান আছে ৰাইট হ্যান্ড সাইডত আমাৰ কিমান আছিল 4 গতিকে তোমালোকৰ এটো মই 7 টো কৰিলো তাৰ পিছত তোমালোকৰ কোৱেশ্চন 8 টো দেখাম চাবা তোমালোকৰ কোৱেশ্চন নাম্বাৰ 8 কোৱেশ্চন নাম্বাৰ 8 টো তোমালোকৰ কি কৈছে যে 1/sin 15 ডিগ্ৰী 1/sin 15 degree minus 1/cos 15 degree is equal to 2√2 এটো কি কৰিম লেফট হ্যান্ড সাইড আমি ব্যৱহাৰ কৰিম sin 15 degree minus 1/cos 15 degree এটো কি কৰিম আমি এটোটো আমি কি কৰিম আগৰটো লিখা এলসিএম লৈ লম কিমান হ'ব আমাৰ sin 15 degree cos 15 degree cos 15 degree cos 15 degree cos 15 degree আহিব ইফালে আহিব আমাৰ কিমান sin of 15 degree ইয়াতো যেহেতু আমাৰ 2 এটা লাগিবই গতিকে কিন্তু আমাৰ মিলাবৰ কাৰণে কি কৰিম আমি cos 45 sin 45 ইকুৱেলেন্ট গতিকে 1/√2 এটা মাল্টিপ্লাই কৰিম নিউমাৰেটৰ এণ্ড ডেনোমিনেটৰ both side তেতিয়ালে কিমান হ'ব 1/√2 cos 15 ডিগ্ৰী ইয়াতো কৰিলো আমি ইয়াতো কৰিলো sin of 15 ডিগ্ৰী তেতিয়ালে ইকুৱেল কৰিবৰ কাৰণে আমি ইয়াতো মাল্টিপ্লাই কৰিব লাগিব 1/√2 এটাই এটো কেনসেলিং যাব লাগিব কমন ললে গতিকে sin of 15 ডিগ্ৰী cos of 15 ডিগ্ৰী এতিয়া আমি জানো এটো কিমান জানো cos 45 ডিগ্ৰী 1/√2 cos 15 এটো আছে আমাৰ sin 45 ডিগ্ৰী আৰু sin of 15 ডিগ্ৰী গতিকে আমাৰ 1/√2 কিন্তু আমাৰ 2 sin theta cos theta পেলাবৰ 2 এটা মাল্টিপ্লাই কৰিব লাগিব ইয়াত 2 এটা মাল্টিপ্লাই কৰিলে ইয়াত 2 এটা মাল্টিপ্লাই কৰি দিব লাগিব তলত দিব লাগিব যেহেতু ইয়াত দিব লাগিব এটা 2 sin 15 ডিগ্ৰী cos of 15 2 2 কেনসেলিং গুচি গলে এটো হ'ব গতিকে আমাৰ cos a cos b sin a sin b আমি জানোৱে আমি ফৰ্মুলাটো কি জানো cos যেটো মাইনাস থাকিলে প্লাস হ'ব cos a plus b cos 45 degree plus 15 degree 1/√2 আৰু sin twice theta 2 * 15 গতিকে আমাৰ 30 ডিগ্ৰী এটো আমি পালো কিমান পালো cos 45 plus 15 cos of 16 degree 1/2√2 sin of 30 degree এটা আমি ভ্যালু কিটা বহাই দিম পুট কৰি দিম ভ্যালু পুট কৰিলে কিমান হ'ব তোমালোকৰ cos 60 degree 1/2 আৰু ইফালে আছে 1/2√2 আছে আকৌ sin 30 degree কিমান তোমালোকৰ 1/2 হৈ গ'লে কিমান হ'ল গৈ তোমালোকৰ ওপৰত থাকে আমি পালো 1/2 তলত পালো 1 আৰু এটো পালো 4/2 এটো আমি ওপৰ লৈ যাম 1/2 into 4/2/1 2 2 cancel গল ultimately আমি 2/2 পালো this is equal to right hand side আমাৰ এটো question number আমি 8 টো কমপ্লিট কৰিলো ইয়াৰ পিছত আমি question number 9 টো লৈ যাম
Question number 9 Ix এটো তোমালোকৰ কি দিয়া আছে tan theta tan twice theta minus tan theta equal tan theta tan twice theta tan theta এটুত আমি কি টেকনিক ব্যৱহাৰ কৰিম চাবা তোমালোকে এটু যেহেতু আমাৰ সব থিটা টুৱাইস থিটা আছে আমি লেফট হ্যান্ড সাইড রাইট হ্যান্ড সাইড নকৰো এটু আমি কি কৰিম সলিউশনটো আমি ইয়াৰ পৰাই কৰিম এটু টেকনিকটো মনত ৰাখিব লাগিব টুৱাইস থিটা প্লাস থিটা ইজ ইকুৱেল টু থিটা যেহেতু আমাৰ থিটা টুৱাইস থিটা থিটা আছে গতিকে আমি কি কৰিলো 2 থিটা প্লাস থিটা ইজ ইকুৱেল টু থিটা গতিকে আমি both সাইডক tan এটা লৈ লম গতিকে ইমান হ'ব টুৱাইস থিটা প্লাস থিটা equal to tan theta গতিকে আমাৰ কিমান আহিলে tan a plus b আমি জানোই এটো আমাৰ বহাই দিম tan twice theta plus tan theta divided 1 minus tan twice theta tan theta equal tan theta cross multiply কৰি দিম এতিয়া আমি cross multiply কৰিলে কিমান হ'ব আমাৰ কয়টো মই cross multiply কৰিলে tan theta ইটো multiply কৰিলে theta আছে tan twice theta tan theta equal আমাৰ এটো পাম কিমান tan twice theta plus tan theta যেহেতু আমি এটো চাব লাগিব গতিকে আমি এটো tan theta আমি সাম এটা কি পকলো tan theta আছে গতিকে আমি প্লাস আছে পলা লৈ আহিম tan twice theta tan theta tan theta tan twice theta ঠিক আছে তোমালোক